উজনিৰে ৰেলখনি বুকুতে চলিছে নামনিৰে ধুমুহা মোৰ মনতে বলিছে हेलो फ्रेंड्स गुड मॉर्निंग एंड वेलकम टू माय चैनल আজি বহুত দিনৰ মূৰত ব্লগ বনাব লৈছো আসলতে কি হৈছে ঘৰলৈ আহি ঘৰৰ মানুহখিনিৰ লগতো সময় পাৰ কৰিব মন যায় সেইকাৰণে বেছি ভিডিও বনাই থাকিলে ব্লগ বনাই থাকিলে এডিটিং কৰতে সময় যায় যাৰ বাবে মই অলপ কমকৈ বনাইছো আৰু ভিডিও বনাইছো হলেও একেবাৰে কম বনোৱা নাই তেতিয়া হলে এতিয়া ব্লগটো আৰম্ভ কৰিলো আৰু আমি আজি গৈ আছো মামাহতৰ ঘৰলৈ আগতে এদিন আহিছিলো কিন্তু আজি খানা আছে সেইভাবে গৈ আছো আৰু আজি এই ভিডিওটো একেবাৰে হেখলৈকে চাই থাকিব তেতিয়া হলে গৈ ল প্ৰথমতে তাৰ পিছত দেখুৱাই থাকিম আৰু এয়া আহি পায়ে চাহ খাব লৈছো মামিয়ে চাহ দিছে তাৰ পিছত আজি মোৰ আছে ডাঙৰ কাম এটা কি ডাঙৰ কাম এয়া দেখুৱাইছো মাংসখিনি বনাব লাগে বলে আৰু মাছো বনাব লাগিব সেইভাবে চাহখিনি মামিয়ে দিলে ইয়াতে এতিয়া এয়া চাহ পুৰা মামিৰ কাপোৰ হলাই মাংস বনোৱাত লাগিছো ইমান ভাল নবনাও হলেও মামাহতৰ মানুহ কম সেইভাবে বনাব লগিয়া হৈছে অলপ দেৰিও হল আৰু মামা মামি হতে মিলি কিনে বনাই আছে হলেও ময়ো যেহেতু আহি পালো লাগিছো আৰু অলপ সহায় কৰি দিও বুলি আৰু এফালে পুৰা জুই দি বনাইছো আৰু কি বনাইছো নাজানো আৰু কেনেকুৱা হৈছে হেটো মই নকও এয়া কালাৰটো চাওক কালাৰটো ভাল হলে ভিডিওত হৈ গল আৰু খাবলৈ যেনেকা হলে কথা নাই এয়া বনাই ল তেতিয়া হলে আৰু মকো যেহেতু পেট পূজা কৰাৰ কাৰণে চাহ পিঠা ঠিকছে দিছে এতিয়া খাই ল এয়া মোৰ নিজৰ পেট পূজা কৰি লৈছো আৰু এনেদৰে চাহত পিঠা ডুবাই ডুবাই বা বিস্কুট ডুবাই খাই কোনে কোনে ভাল পায় জানাবচোন মইতো খুবেই বেছি ভাল পাওঁ আৰু আলহী ময়ে অকল নহয় ফন্টি আৰু ফন্টিৰ হাজবেণ্ড মানে জয়াকো মাতিছে সিহঁতৰ লগতে মকো মাতি দিলে আৰু মই এনেও মামাহতৰ ঘৰলৈ আহি বহুত বেছি ভাল পাওঁ তেতিয়া হলে চাহ খাও আৰু মাছ মাংস বনাই ল দেৰি কৰি ল খাও খাও পানীলাও মাংস আলু ভাজা এই কি মাছ আলু এফালে চাটনি মামা ভাত খাইছো আমার সৰু মামা ভাল হৈছে আজিৰ খানাৰ একেবাৰে স্পেশাল বস্তুটো এয়া হল হাঁহৰ মাংস এতিয়াহে দেখুৱাইছো গুড ইভিনিং ফ্ৰেন্ডস এয়া মোৰ হাতত কি দেখি নিশ্চয় ধৰিব পাৰিছে হয় ক্ষীৰ আৰু এতিয়া খাম ক্ষীৰ আৰু এয়া আমাৰ সৰু আইতা ডাঙৰ আইতা মোৰ মামাহতৰ আইতা ডাঙৰ মামি মই এনেকে পুৰা লেকচাৰ দি বহি আছো গোটেইকেইটা একেলগে মানে ক্ষীৰ খাই খাই গোটেইকেইটাই কথা পাতি এনেদৰে বহিছো আৰু হে দস্ত আমাৰ এইবিলাক যাব ওলাইছে ডন কৰি না আমাৰ লগত ডন কৰছি চাওক এইবিলাক আমাৰ এইবিলাক হল এইটো নতুন চাইছিল আমাৰ ফন্টিৰে এইটো আমাৰ ফন্টি যাব ওলছে এই এতিয়া 11টা বজাত যাব তাৰ মানে পুঠি মাৰিলো এইবিলাক আমাৰ মা এইবিলাক খুৰী মা এইটো হল আমাৰ এইটো চিন্তা পাইছে হিন্দু যাব ওলছে আকৌ আহিবা দেই আকৌ চাওক ওটো বাবু বাবু যাবা নেকি তুমি ঠিক আছে এই যাব যাব ওলছে এইটো হল আমাৰ খুইমা বুলি কয় খুইমা খুইমা ঠিক আছে যাও গৈ ঠিক আছে আগত
ঠিক আছে গুড নাইট গলে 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 দেখিছেনে চাওক এইটো আমাৰ শিৱ মন্দিৰ এইটো আমাৰ ইয়াত আমাৰ এতিয়া খাম আমি ভাত আলহী গ'ল মই আলহী হ'লো हमारा ब्रदर हेलो থাকিব দেই চাবলৈ নাপাৰিব আমাৰ বাইদেউ হ'ব দে ये है हमारा डांगर मामा গুড মৰ্ণিং ফ্ৰেণ্ডছ আজি হ'ল এই ভ্লগটোৰ নেক্সট ডে আৰু যোৱাকালি ৰাতি যিহেতু ডাঙৰ মামাহঁতৰ ঘৰত খানা আছিলে দুপৰীয়া সৰু মামাহঁতৰ ঘৰত খালোঁ আৰু ৰাতি ডাঙৰ মামাহঁতৰ ঘৰত খানা খোৱাৰ পিছত ভণ্টি আৰু ভণ্টিৰ হাজবেণ্ড গ'ল মই নগ'লোঁ মই থাকিলোঁ এতিয়া গৈ আছোঁ ডাঙৰ মামাহঁতৰ ভাইটিৰ লগত ভাইটিয়ে মোক থ'ব আহিছে আমি পাঠশালা আহি পালোঁ আৰু এয়া চাওক কাক লগ পাইছোঁ আমাৰ বাইদেউ হয় ঘৰৰ ওচৰৰে বাইদেউ পাঠশালাত থাকে বাইদেউকো লগ পালোঁ নহ'লেতো মানে আজিকালি লগ নাপাওঁ তাই পুৰা পাঠশালাৰ মানুহ হৈ গৈছে চাই পেলাই ঘূৰি দি হেল্ল' ফ্ৰেণ্ডছ গুড ইভিনিং আৰু আজি হ'ল এই ভ্লগটোৰ 4 নম্বৰ দিন 4 নম্বৰ দিনলৈকে এই ভ্লগটোৱে কণ্টিনিউ কৰি আছোঁ যোৱাকালি ভিডিঅ' বনোৱা নহ'লে আৰু এয়া আমি ভণ্টি মই ভণ্টিৰ হাজবেণ্ড আৰু ভণ্টিৰ শাহুমা আৰু লগতে আমাৰ মা প্ৰাচী এয়া জোৱাই আমি গোটেইকেইটা গৈ আছোঁ মাহীহঁতৰ ঘৰলৈ আমাৰ মাহী বিয়া হৈছে কৈঠালকুছিত বিশেষ কাম এটাৰ বাবে যাব লগা হ'ল নগ'লে নহয় আৰু সেইবাবে গোটেইকেইটা এতিয়া যাবলৈ ওলাইছোঁ আৰু আমি আচলতে দুপৰীয়াই যাব লাগিছিলে কিন্তু দুপৰীয়া যোৱা নহ'লে সেইবাবে এতিয়াই গৈ আছোঁ আৰু ঘৰলৈ আহি মানে কি ক'ম আৰু আপোনালোকে নিশ্চয় ভিডিঅ'বোৰত দেখি ধৰিব পাৰিছে ঠিকছে ঘূৰিছোঁ উপায় নাই যিহেতু বহুত দিনৰ মূৰত মানে বছৰৰ মূৰতহে আহোঁ যাবলগীয়া হয় আৰু পৰিয়ালৰ মানুহখিনিৰ যদি তেনেকুৱা বিশেষ কিবা থাকে আৰু লগতে এনেও একো নাথাকিলেও এবাৰ লগ কৰিব যাব মন যায়ে সেইবাবে গৈ আছোঁ এতিয়া মাহীহঁতৰ ঘৰ দেখো কি আমার মইনাখন ফুরবা আইছি আমার তাতে কো আমার মইনাখন ফুরবা আইছি আমার তাতে আর তোর পিছফালে থাকাটো কোনি মোর পিছফালে তোমার লড়াটো হে বলছি এ দেখো মুখখান তাৰপিছত এই পিছফালে থাকাটো কোন চিনি নাপাওঁ এইফালে আমাৰ জোৱাই চবেই লাজ কৰে এইফালে মা মামী ভণ্টি মা এইটো মাজু মাহী বাই বাই মামাৰ ল'ৰা এইফালে মাহীৰ ল'ৰা বাই বাই ভাইটি দুইটা ডাঙৰ মাহী মাজু মাহী মাহী এইফালে সৰু মাহী এইফালে ব্ৰাদাৰ দুটা এইটো মোৰ বেষ্ট ফ্ৰেণ্ড সৰুৰ ডেইজি বাই বাই আৰু এয়া মাহীহঁতৰ গোটেই পৰিয়ালটোৰ লগত ফটো এখন উঠিলোঁ আজিকালি দেখোন ক'ৰবাত গ'লে ফটো এখন নুঠিলে কিবা এটা আধৰুৱা যেনে লাগে আৰু ফ্ৰেণ্ডছ আজিৰ ভ্লগটো তেতিয়াহ'লে ইমানতে শেষ কৰিছোঁ ভ্লগটো চোৱাৰ পিছত মোৰ চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰি দিব লগতে ভ্লগটো চোৱাৰ পিছত লাইক কমেণ্ট শ্বেয়াৰ কৰিবলৈ একেবাৰে নাপাহৰিব ভ্লগটো শেষলৈকে চোৱাৰ বাবে বহুত ধন্যবাদ বাই বাই লাভ ইউ অল